এক লাখ তিনিশ ঊনানব্বৈটা নিযুক্তি আমি সম্পূৰ্ণ কৰিব পাৰিলোঁ আৰু ৰাজ্য চৰকাৰৰ এক লাখ নিযুক্তিৰ যিটো প্ৰতিশ্ৰুতি আছিল তাক আমি গৌৰৱেৰে সৈতে পূৰ্ণ কৰিব পাৰিলোঁ ইয়াৰ লগতে আজি প্ৰায় তেইছ হাজাৰ সৰ্বশিক্ষা অভিযানত কাম কৰি থকা চুক্তিবদ্ধ শিক্ষকক নিয়মীয়াকৰণ হৈছে এই সংখ্যাটো যদি আমি ধৰোঁ তেতিয়াহ'লে যোৱা পাঁচ বছৰত অসম চৰকাৰত চাৰি বছৰত চৰকাৰী চাকৰি লাভ কৰা কৰ্মচাৰীৰ সংখ্যা এক লাখ চৌব্বিছ হাজাৰ তিনিশ পঞ্চল্লিছজন হ'ল আৰু এখেতসকলক যদি আমি নিয়মীয়াকৰণ বুলি বাদ দিওঁ তেতিয়াহ'লে এই সংখ্যাটোৱে এক লাখ তিনিশ ঊনানব্বৈটাত ভৰি দিলে অহা বছৰৰ ভিতৰত আমি আৰু পঞ্চাছ হাজাৰ নিযুক্তি দিব পাৰোঁ নেকি তাৰ বিষয়ে আমাৰ প্ৰচেষ্টা আমি আৰম্ভ কৰিছোঁ আৰু এই প্ৰচেষ্টা অব্যাহত থাকিব দুহেজাৰ বাৰ চনত চুক্তিবদ্ধভাৱে শিক্ষক নিযুক্তি দি অসমত নিকা শিক্ষক নিযুক্তিৰ এটা প্ৰক্ৰিয়া আমি আৰম্ভ কৰিছিলোঁ আজি সেই প্ৰক্ৰিয়াই পূৰ্ণতা পালে প্ৰায় চৌব্বিছ হাজাৰ শিক্ষকক আমি আজি স্থায়ী শিক্ষকৰ মৰ্যাদা প্ৰদান কৰিলোঁ টেট শিক্ষকৰ ভৱিষ্যতক লৈ যোৱা দহ বছৰ বহুত আলাপ আলোচনা বহুত লিখা বহুত সম্পাদকীয় বহুত আলোচনা অনুষ্ঠিত হৈছিল আজি সকলো জল্পনা কল্পনাৰ আমি জবনিকা পেলাই গোটেই শিক্ষকখিনিক নিযুক্তি কৰিলোঁ দুই হাজাৰ বাৰ চনত মই এখেতসকলক বিকশিত অসমৰ সেনানী বুলি কৈছিলোঁ মোৰ আজিও মই বিশ্বাস কৰোঁ যে অসমৰ চৰকাৰী মাধ্যমত পঢ়া সেই নিষ্পেষিত পৰিয়ালবিলাকৰ শিশুসকলৰ কাৰণে আমাৰ টেট শিক্ষকসকল এক ডাঙৰ অনুপ্ৰেৰণা তেওঁলোক বিকশিত অসমৰ সেনানী পুনৰ এবাৰ মই তেওঁলোকক অসমৰ শিক্ষা জগতখনৰ নৱজাগৰণৰ বাবে নিজক আকৌ এবাৰ সমৰ্পিত কৰাৰ বাবে আহ্বান জনাইছোঁ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াক অভিনন্দন জনাইছোঁ যে তেখেতৰ নেতৃত্বত এই সোণসেৰীয়া যাত্ৰাই এক নতুন মাত্ৰা পালে খুব কম দিনৰ ভিতৰতে নিযুক্তিৰ প্ৰক্ৰিয়া সমাপন কৰিব পৰা হ'ল মই শিক্ষা বিভাগক আকৌ এবাৰ মোৰ অন্তৰৰ গভীৰতম কোণৰ বাৰ বছৰ কাম কৰাৰ পিছত ধুবুৰী বা ছাউথ চালমাৰাত কাম কৰা শিক্ষক শিক্ষয়িত্ৰীসকলেও নিজৰ ল'ৰা ছোৱালীক এখন বহল পৃথিৱীৰ সন্ধান দিব বিচাৰে সেইকাৰণে বাৰ বছৰ যিসকলে শিক্ষকতা সম্পূৰ্ণ কৰিলে ধুবুৰী আৰু চাউথ চালমাৰা জিলাত যিসকলে ইচ্ছা কৰে সকলোকে নহয় তেওঁলোকক আমি ওৱান থাৰ্ড ওৱান থাৰ্ড ওৱান থাৰ্ড কৰি তিনি বছৰত তেওঁলোকৰ গৃহ জিলা বা গৃহ জিলাৰ ওচৰৰ জিলালৈ লৈ আহিম কাৰণ প্ৰত্যেকজন শিক্ষকে বাৰ বছৰ কাম কৰাৰ পিছত নিজৰ গৃহ গৃহ জিলালৈ যাবৰ বাবে ইচ্ছা কৰে গতিকে তেওঁলোকৰ বহুদিনীয়া দাবী এটাৰ আমি সমাধান